এতিয়াই টাউনৰ পৰা আহিছোঁ আৰু আপোনালোকক দেখুৱাম আজি নতুন বছৰতে এয়া চাই লওক গাইছ কেমেৰা ফিটিং কৰিম এইটো হ'ল LCD-টো এইটো মানে এইটো চাইজৰ অকণমান ডাঙৰ আনিছোঁ আগৰ এটা আছিলে এইটো অকণমান ডাঙৰ হয় আৰু আগৰটো অকণমান স্কেচৰ নিচিনা হৈ গৈছিলে সেইকাৰণে নতুন আনিছোঁ তাৰপৰা এইটো চাই লওক DVR-টো এইটো 16 চেনেলৰ হয় আগতে 4 চেনেলৰ আছিলে এতিয়া 16 চেনেলৰ কেমেৰাকেইটা চাই লওক গাইছ কোৱালিটিকেইটা আৰু আগতে এয়া 4 চেনেল আগতে 4 চেনেলৰ কেইটা লগোৱা আছিলে দোকানত এতিয়া চব ফাৰ্মে লগাম কেলৈ কি ফাৰ্মত কেমেৰা নাছিলে আৰু এতিয়া ফাৰ্মতো কেমেৰা হৈ যাব আৰু এইখিনি ভইচ কেমেৰা মানে ভইচ ৰেকৰ্ড হ'ব এইকেইটা চাই লওক গাইছ মই এটা খুলি দেখুৱাই দিম ইয়াৰ পৰা লেটছ গ' খুলি দেখুৱাম তো গাইছ কেমেৰাটো এইটো চাই লওক গাইছ ভইচ কেমেৰা ভইচ ৰেকৰ্ড কৰিব এইটো চাওক এনেকুৱা কেমেৰা আগতে নৰ্মেল কেমেৰা লগোৱা আছিলে এতিয়া ভইচ আহি গ'ল এইকেইটা চাই লওক এয়া এইকেইটা বস্তু তো ফিটিং কৰাৰ পিছত আপোনালোকক দেখুৱাম আজিলৈ বাই বাই থেংকছ ফৰ ৱাচিং বাই গাইছ বাই